দর্শকসকল আনটা ভিডিও লৈ আহিছো আপোনালোকৰ মাজলৈ আজি আপোনালোকক দেখাম কাক দেখাম বাৰু ভূত ভূত ওলাইছে ভূতক দেখাম ভূতক বিচাৰি আছো ভূতক পোৱা নাই কিন্তু ভূতক দেখা লগে লগে আপোনাক ভয় নাখাব দেই অলপ সাৱধান হৈ থাকক বাৰু কিন্তু ভয় নাখাব ভূতক দেখাই আছো আপোনালোকক দর্শকসকল দিনতেই ভূত ওলাইছে আপোনালোকৰ মাজত এয়া ভূত ভূত আমি ভূতৰ সৈতে আপোনালোকক পৰিচয় কৰাম গাড়ীখনলৈ গৈ আছে গাড়ীখনত তেওঁ বহিব এয়া গাড়ীৰ ভিতৰত ভূত এয়া আহি আহি আপোনালোকক দেখালোঁ গাড়ীৰ ভিতৰত কোন বহি আছে ভূত বহি আছে আজি ভূতৰ লগত কিছু কথা পাতিম আৰু দৰ্শকসকলক তেওঁৰ বিষয়ে কিছু নজনা কথা জনাবলৈ চেষ্টা কৰিম নমস্কাৰ তোমাক স্বাগতম জনাইছোঁ শৰত শইকীয়া ইউটিউব চেনেললৈ প্ৰথমতে তুমি দৰ্শকক তোমাকতো দৰ্শকে ভূত বুলিয়েই জানে অসমত তুমি জনপ্ৰিয় ভূত হিচাপে প্ৰথম তুমি ভূত হিচাপে চৰিত্ৰ কৰিছিলা ধাৰাবাহিকত আৰু এতিয়া তুমি দৰ্শকসকলক তোমাৰ প্ৰকৃত পৰিচয়টো জনোৱাচোন নমস্কাৰ মোৰ নাম হৈছে মণীন্দ্ৰ দাস মোৰ ঘৰ হৈছে ৰঙিয়াত মোৰ পৰিয়াল হ'ল মা মই দেউতা আৰু মোৰ মিছেছো আছে ল'ৰা এটা আছে এনেকুৱা হয় বিবাহিত মণীন্দ্ৰ দাস নামটো তেওঁ কোৱাৰ পাছত মই আপোনালোকক কৈ দিছোঁ আৰু তোমাৰ ধাৰাবাহিকত যেতিয়া তুমি প্ৰথম আহিছিলা প্ৰথমখন ধাৰাবাহিক তোমাৰ মনত আছে নিশ্চয় আছে আছে কোনখন ধাৰাবাহিকত কৰিছিলোঁ প্ৰথম মানে চিৰিয়েল মানে মই প্ৰথম চিৰিয়েলত অহা নাছিলোঁ হয় হয় প্ৰথম মই কৰিছিলোঁ আপোনাৰ চিডি কেছেট সেইখনৰ নাম আছিল আপোনাৰ মাৰঘাটচোৰ ভি চি ডি হয় প্ৰথম মই ৰমেন দামৰ লগতে এক্টিং কৰিছিলোঁ হয় ৰমেন দাৰ লগত হয় তেনেকুৱা এখন প্ৰথম তাৰপিছত মই আকৌ কৰিলোঁ আপোনাৰ ৰামবিলাসৰ ধাবা হয় ৰামবিলাসৰ ধাবা ধাবা তাৰপিছত আকৌ কৰিলোঁ মই এই ঐখাপলা হয় তাৰপিছত কৰিলোঁ ভাড়াঘৰ হয় তাৰপিছত কৰিলোঁ আকৌ সপ্তাহ যায় হয় হয় তাৰপিছত কৰিলোঁ খাপলা ভিলেজ মৰমৰ জোঁৱাই আপোনালোকে সকলোৱে পাব ফেব্ৰুৱাৰী লাষ্ট মানত পাব চাগে মানে অ জোঁৱাই ধাৰাবাহিকখনৰ কথা কৈছে আৰু বিশেষকে তোমাক মই দৰ্শকসকলক এটা জনাব বিচাৰিছো তোমাৰ ধৰা তুমি ভি চি ডিটো কৰিছা ধাৰাবাহিকতো কৰিছা আৰু তুমি এখন বোলছবিটো কৰিছা কিন্তু তোমাৰ সেই জনপ্ৰিয়তা যে তোমাৰ আহিলে তোমাক অসমৰ মানুহে চিনি পালে ভূতৰূপে সেই ধাৰাবাহিকখনৰ বিষয়ে তুমি কোৱা কোনখন ধাৰাবাহিক আছিলে সেইখনটো আমাৰ ঐখাপলা আছিল ঐখাপলা হয় হয় তাতে মই ভূতৰ চৰিত্ৰ অভিনয় কৰিছিলোঁ হয় হয় পাব্লিকে চাইছে কিজানি আৰু বহুত বাচ্চাবিলাকে ভয়ো খাইছে ভয় খাইছে সেইকাৰণে সেইটো কেৰেক্টাৰ মোৰ বেছি দীঘলীয়া নকৰিলে হয় হয় কম সময়তে তাৰমানে কেৰেক্টাৰটো কাটি দিলে হয় তেনেকুৱা কিন্তু এতিয়া ধৰা ভাল লাগে তোমাৰ শ্বুটিং যেতিয়া চলি থাকে তেতিয়া মানুহে যেতিয়া তোমাৰ লগত তোমাক চিনাকি হয়হি তোমাৰ লগত ফটো একপি উঠিবলৈ আহে তেতিয়া তোমাৰ ভাল লাগে আৰু তোমাকতো বহুতে ভূত বুলিয়ে কয় তুমি পাৰ হৈ যাওঁতে মোৰ লগত পাৰ হৈ যাওঁতেও আমাৰ এতিয়া য'ত শ্বুটিং হৈ আছে সেই ৰাস্তাটোত মোৰ লগত তুমি খোজকাঢ়ি পাৰ হৈ যাওঁতেও হয়তো কোনোবাই চিঞৰে সেইটো ভূত বুলি হয় তেতিয়া তোমাৰ ভাল লাগে হয় ভাল লাগে কাৰণ চৰিত্ৰ এটাই অসমত চিনাকি হোৱাটো ইমান সহজ কথা নহয় নামেৰে নাজানে আৰু নামেৰে নাজানে মানে কি এক্টিঙেৰে জানে এক্টিঙে অভিনয় কৰা সেই ভূতৰ কাৰণে লখিমপুৰ জিলাৰ নাৰায়ণপুৰ যিখন থিয়েটাৰ হিমাদ্ৰী থিয়েটাৰটো তুমি গৈছিলা প্ৰথম আছিলো মাতৃভূমি মাতৃভূমি ন হয় তাৰপিছত মই গলো হিমাদ্ৰী হিমাদ্ৰী তোমাক দেখিছো তোমাৰ সুন্দৰ অভিনয় তোমাৰ মঞ্চটো সুন্দৰ অভিনয় তোমাৰ অকল কেমেৰাৰ সন্মুখত বুলিয়ে নহয় তুমি মঞ্চটো সুন্দৰ অভিনয় কৰিছা আৰু তোমাৰ এনেদৰে এই অভিনয় যাত্ৰা আগুৱাই যাওক তোমাক সদায় ভগৱানে ভালদৰে ৰাখক তোমাৰ স্বাস্থ্য ভালেই থাকক আৰু তুমি এনেকৈ ধৰণে দৰ্শকক মনোৰঞ্জন দি থাকা আমি সেইটোৱে কামনা কৰিছোঁ আৰু এই ভিডিঅ'টোত দৰ্শকসকলক এটা কথাই মই জনাব বিচাৰিছোঁ যে দৰ্শকসকলে অভিনেতাজনৰ আঁৰৰ কথা কিছু কথা জানিবলৈ বিচাৰে যে অভিনেতাজনৰ ঘৰ ক'ত বা অভিনয় দেখি থাকোঁ তেখেতক যে অভিনেতাজনৰ ঘৰ ক'ত বা প্ৰকৃত নাম কি সেইবিলাক কথা জানিবলৈ বিচাৰে সেইটো কাৰণে এই ভিডিঅ'টো কৰিলোঁ আৰু এতিয়া তাতকৈ ডাঙৰ কথা হৈছে আমি একেলগে এখন ধাৰাবাহিকত এতিয়া অভিনয় কৰিছোঁ দুইজনে আগতেও কৰিছিলোঁ ঐখাপলাত কৰিছিলোঁ সেইকাৰণে চিনি চম্পাত বিশেষ অসুবিধাৰ কাৰণে মই থাকিব নোৱাৰিলোঁ আৰু এইবাৰ কৰি আছোঁ অ জোঁৱাই এন কে টিভিৰ এণ্টাৰটেইনমেণ্ট চেনেল স্পন্দনত টেলিকাষ্ট হ'ব
দৰ্শকসকলক তুমি কিবা কবা নেকি ধাৰাবাহিকখন চাবৰ কাৰণে? নিশ্চয় নিশ্চয় আপোনালোকে সকলো ৰাইজে এখন চাব। আৰু ইয়াত তাৰমানে কি হ'ল, কমেডি নাই, ইয়াত আপোনাৰ ফুল ৰোমান্টিক ট্ৰেজেডিও আছে। আৰু নিশ্চয় সকলো ৰাইজকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলো আগতীয়াকৈ। সকলোৱে নিশ্চয় আমাৰ চিৰিয়েলখনো চাব, সকলো ৰাইজে ভাল পাব, আশীৰ্বাদ কৰিব, মৰম কৰিব বুলি আশা কৰিছো। আৰু আশীৰ্বাদ মৰম সকলোৱে দিব, আৰু যাতে আপোনালোকৰ মাজলৈ আমি নতুন নতুন এনেকৈ অভিনয় দেখাই থাকিব পাৰোঁ। ধন্যবাদ জনাইছো। আপোনালোকে ভিডিওটো চাব আৰু চাই পেলাই আমাৰ ভূতৰ মুনিন্দ্ৰ দাসৰ কিছু কথা আপোনালোকে নজনা কথা জানিব পাৰিব। ধন্যবাদ, আজিলৈ বাই বাই। আৰু চেনেলটো আপোনালোকে যদি ভিডিওটো চাই ভাল পায় লাইক কমেন্ট এণ্ড সাবস্ক্রাইব কৰি দিব, আৰু সাইডত থকা বেল আইকনটো লাহেকৈ টিংকে দবাই দিব আপোনালোকে। ধন্যবাদ, বাই বাই।